কিমান কি খবৰ আপোনালোকৰ আশা কৰোঁ সকলোৱে নিশ্চয় ভাল পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকক মোৰ চেনেল ডেইজি ট্ৰেংকিৰ ব্লগলৈ মোৰ গাটো বিশেষ ইমান ভাল নহয় কিন্তু তথাপিও মই এঠাইলৈ যাবলৈ ওলাইছোঁ মানে মই গুৱাহাটীলৈ মোৰ মাৰ ঘৰলৈ যাবলৈ ওলাইছোঁ কেইটামান বিশেষ কামৰ বাবে তো মোৰ লগত মোৰ হাজবেণ্ডো গৈ আছে তো আমাৰ ট্ৰেইন আছে চিলাপথাৰটো গুৱাহাটী ৰাতি 9:30 বজাত তো ইতিমধ্যে আমাৰ ওলাই হৈ গৈছে তো এতিয়া আমি যাবলৈ ওলাইছোঁ তো গুৱাহাটীত গৈ মই কি কি কৰোঁ মই আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাম তো আশা কৰোঁ আপোনালোকে ভিডিঅ'সমূহ চাই ভাল পাব আমি ষ্টেচন আহি পাই গ'লোহি আৰু আমি ষ্টেচনৰ পৰা অলপমান আগলৈ আহি পেলাই ৰৈ আছোঁহি আৰু ইয়াত আমাৰ সন্মুখত লাগেজকেইটা ৰখি আছে আৰু এইটো হৈছে আমাৰ চিলাপথাৰ ষ্টেচনটো আৰু এয়া ইতিমধ্যে আমি গুৱাহাটী পালোহি শৰাইঘাট ব্ৰিজখন আমি এতিয়া পাৰ হৈ আছোঁ আৰু খন্তেক পিছতে আমি ঘৰ গৈ পামগৈ আৰু ঘৰ গৈয়ে আকৌ পটাপট আমি ওলাব লাগিব কাৰণ যিহেতু আকৌ দাদাৰ এংগেজমেণ্টত যাব লাগিব আমি এতিয়া বাচন বহি ল'লোঁ আৰু অলপমান নিজকে ভালকৈ আৰু অলপ সজাই লৈছোঁ তো এতিয়া দেখিছে আমি বাছত গৈ আছোঁ আৰু এতিয়া লাহে লাহে গোটেই বাছখন হাউচফুল হৈ গৈছে আৰু এয়া হৈছে বৰদেউতা বৰমা আৰু এইজনী নীলাপিনাজনী আমাৰ বৰমা হয় দৰাৰ মাক তো আমি যিহেতু লোকেশ্যনত আহি পাই গৈছোঁ য'ত আজি বিয়াখন আছে এয়া এজনী সন্মুখত আমাৰ মা আৰু এয়া পাপা গোটেই তামোল পাণ ৰেডি কৰি আছে আৰু হাতত কেৰিবেগ লৈ থকাজনী হৈছে আমাৰ বৰমা যাৰ আজি ল'ৰাৰ এংগেজমেণ্ট পাৰ্টি আৰু ইয়াৰ লগত আমাৰ দাদা আৰু ইয়াতে এয়া হৈছে কইনাৰ আইতা তো এতিয়া আমাক ৱেলকাম কৰিবলৈ ৰখি আমি ইয়াতে এনেকৈ ৰখি আছোঁ তো ইয়াতে গোটেইখিনি প্ৰিপেৰেশ্যন চলি আছে মই ইয়াৰ পৰা দি দিম এয়া হৈছে দৰা দাদা আৰু এইফালে কইনাজনী আমাৰ বৌ হ'বলগীয়া বৌ তেখেতৰ ফটোশ্বুট চলি আছে এতিয়া তো বেছি দিগদাৰ নিদিওঁ ইয়াত এতিয়াও মেকআপ চলিয়ে আছে তো এতিয়া আমি বাহিৰত যাওঁ আৰু এয়া বৌ আৰু বা দুয়োজনী ফটো উঠাত লাগিছে তাৰপিছত আমি ষ্টাৰ্টাৰ আকৌ খাবলৈ আহিলোঁ পানীপুৰি আৰু চাট যিহেতু দিছিলে আমি তাকে খাবলৈ এতিয়া ৰৈ আছোঁহি
যেহেতু আমাৰ কাৰ্বি সকলৰ জোৰোণ প্ৰথা নাই তো হেতু কাৰণে এংগেজমেণ্টৰ সময়তে কইনাক যিখিনি দিবলগীয়া সামগ্ৰী থাকে হেখিনি আগতিয়াকে দিয়া হয় বাকি পিছত বিয়াৰ সময়ত যদি কিবা প্ৰয়োজন থাকে হেতু কইনাক পিছত দিয়া হয় কিন্তু আমাৰ যেহেতু কাৰ্বি সকলৰ জোৰোণ প্ৰথা না থাকে তো হেতু কাৰণে এটো ৰিচুৱেল কৰি থকা হৈছে আৰু যেহেতু মই দৰাৰ ভনীয়েক হয় তো হেতু কাৰণে এতিয়া যিখিনি গহনা পাতি হেখিনি মই এতিয়া পিন্ধাবলৈ লৈছোঁ তো আৰু বেকগ্ৰাউণ্ডত যিহেতু গান বজি আছিলে কপিৰাইট লগাৰ ভয়তে মই অলপ মিউট কৰি দিলোঁ আৰু ইয়াৰে যোনটো স্পীড ফৰৱাৰ্ড কৰি দিছোঁ যাতে আপোনালোকেও বোৰ নহয় কি
cheating at the মেইন কামখিনি হৈ গল যেহেতু এটা খানা অলরেডি লাগি হৈছে তো কি কি দিছে মই এবাৰ ভিডিও কৰি দিছো কাৰণ মই যি কোনো বিয়ান গলে মই প্ৰথমে খানাখিনি কি আছে হেখিনি মই ভিডিও কৰিলো তাৰ পিছত মই নিজে খাও ইয়াতে আইটেম ব্লাক দিয়া আছে ইয়াতে বিভিন্ন ধৰণৰ সালাড আছে তাতে নান আছে রাইস আছে কাশ্মীরি পোলাও এটা হচ্ছে দরা কইনার কেক কাটিং অর টাইম তো দরা কইনায় এটা যেহেতু কেক কাটি প্লেয়টর যে এঙ্গেজমেন্ট পার্টি এটু সেলিব্রেট করব তো আমি একচুয়ালি আমার অল্প দেরি হয়েছিলে তো সেইটার কারণে আমি কেক কটালে না থাকিলোগে বাস যেখানে প্রিপারেশন হয়েছিল সেইখিনিয়ে অল্প ভিডিও করলো তো তারপরে আমি দাদার লগত আমি ঘরলে গুছি আহিলো ঘর আহি পার পিছতে মই অল্প শুব লৈছিলো তো তেতিয়া মলিয়ে এনেকে আহি মোর লগত শুই আছেহি আর তাই আগরপাই তেনেকে মোর লগত শুই বহুত ভাল পায় মই থাকিলে আর কারো ওসরত না যায় তো সেইটো কারণে উপায় না পায় তাইক মই লগতে হুয়াই ললো আর তাই আহার লগে লগে তাই পুরা টোপনি তো আজি ভিডিওটো ইমানতেই শেষ করলো আশা